দুটা চলযযুক্ত ৰক্ষী সমীকৰ প্ৰামাণিক ৰূপটো কি পাইছিলো কোনোবাই কব পাৰিবিনে শুনি আছ নাই দুটা চলযযুক্ত ৰক্ষী সমীকৰ প্ৰামাণিক ৰূপটো কি আছিলে কুড গুড এক্স প্লাছ দুটা চলকযুক্ত দুটা চলকযুক্ত দুটা চলকযুক্তিক সমীকৰণৰ প্ৰামাণিক ৰূপ কি আছিল এ এক্স প্লাছ বি ৱাই প্লাছ চি ইকুৱেল টু জিৰ' মনত পৰিছেনে চবৰে মনত পৰিছেনে তই দি মা মত কথাটো শুনি শুনিলে উত্তৰটো দিবি মই সময়বোৰ এনেই যায় ন তোমাৰ দুটা চলযযুক্ত ৰক্ষী সমীকৰ প্ৰামাণিক ৰূপটো হ'ল এইটো চবেই লিখি ললযুক্ত ৰৈ সমীকৰণৰ প্ৰামাণিক ৰূপ এক্স প্লাছ বি ৱাই প্লাছ চি গলটো জিৰ' হ'ল এতিয়া আমি ইয়াৰ এটা উদাহৰণ যেনিবা দিলো টুৱাইচ এক্স প্লাছ থ্ৰী ৱাই প্লাছ ফাইভ ইকুৱেল টু জিৰ' এইটো এটা যেনিবা দুটা চলচ্চুক্ত সমীকৰণ বুলি আমি জানো এতিয়া এই দুইটা সমীকৰণ আমি যদি এনেকৈ লিখো এ ওৱান এক্স প্লাছ বি ৱান ৱাই প্লাছ চি ওৱান এ টু এক্স প্লাছ বি টু ৱাই প্লাছ চি টু ইকুৱেল টু জিৰ' এই দুইটাকে একেলগে কি বুলি কয় দুটা চলকযুক্ত ৰৈক্ষী সমীকৰণৰ জোৰ একো বেলেগ পাৰ্থক্য নাই আগতে যেনিবা এটা সমীকৰণ কৰিছিলো এতিয়া জোৰ বুলি কোৱাৰ কাৰণে দুটা আহিব একেলগে সেইকাৰণে এ ৱান এক্স বি ওৱান ৱাই প্লাছ চি ওৱান দিলো ধৰক আগতে এক্স প্লাছ বি ৱাই প্লাছ চি এটাই আছিলে এতিয়া দুটা দিবলগীয়া হ'ল কাৰণে এ ওৱান এ টু বি ওৱান বি টু চি ওৱান সহ বেলেগ বেলেগ হব বা এই তেনে সেইকাৰণে সমীকৰণ যেনিবা দুটা লিখিছো একেলগে সেই একেলগে দুটা লিখিছো যে সেই দুটাকে একেলগে কি কৰিবলৈ দুটা চলাযুক্ত ৰসী সমীকৰণ জোৰৰ প্ৰামাণিক এইটো ৰূপ আৰু এনেকুৱা ধৰণৰ সমীকৰণবিলাক একেলগে লিখিলে তাক কয় দুটা চলাযুক্ত ৰসী সমীকৰণৰ জোৰ হৈছে নে লিখিছ নে হল হল চবৰে হল মাতটো নালাগে তহঁতি লিখাটোকে লিখি লচোন মই নোৱাৰিম আৰু তহঁতি মাতটো নাই অহা মই কি কৰিম এতিয়া তহঁতি পিছৰ ৰেকৰ্ডিং চাই ল'বি লিখা স্ক্ৰীণখনৰ লিখাটো দেখিছ নাই হা স্কিনত লিখাটো দেখিছন নাই লিখাটো দেখিছন নাই আৰু দেখিছ যদি আকৌ লেখ আকৌ হ'ল তহঁতি কোনোবাই নেট নাই পোৱা কিবা নাই পোৱা মোক এতিয়া কব নালাগে তহঁতি মুঠতে যোনে শুনিব পাৰিছ চাই থাক নোপোৱা বিলাক মোৰ ইউটিউব একো নাই তহঁতি মাত্ৰ বস্তুটো যিমান বুজিবলৈ চেষ্টা কৰ বাকীখিনি তহঁতক মই ইউটিউবৰ ভিডিঅ' আছে এৰ আগৰ মোৰ লাইভ ক্লাছ বেলেগৰ লগত কৰা ৰেকৰ্ডিং আছে চব দি দিম মই খালি তহঁতি বস্তুটো নুবুজাকে কৰিব লাগে অকণমান বুজিবলৈ চেষ্টা কৰ সেইকাৰণে মই দি আছো নতুবা তহঁতক মই ডাইৰেক্ট মোৰ নিজৰ ভিডিঅ' আছে ৰেকৰ্ডিং ক্লাছ আছে মই দি পেলাই ক্লাছটো ক'বলৈ দিব পাৰোঁ হ'ল হ'লে অঁ এতিয়া এটা উদাহৰণ দিছোঁ যেনিবা ধৰ টুৱাইচ এক্স প্লাছ থ্ৰী ৱাই প্লাছ ফাইভ ইকুৱেল টু জিৰ' ফ'ৰ এক্স মাইনাছ ছেভেন ৱাই প্লাছ ছিক্স ইকুৱেল টু জিৰ' এই দুইটাকে কি বুলি কব এতিয়া তেনেহ'লে দুইটাক একেলগে কি বুলি কব কি কব জোৰ এতিয়া ছাৰ আমি এই অকলশৰে এই সমীকৰণটোৰ সমাধান কিমান পাইছিলো আগতে যিকোনো এটা সমীকৰণৰ দুটা চলচ্চিত্ৰ সমীকৰণৰ সমাধান কিমান বুলি সুধিলে আমি আগতে কি কৈছিলো কি কৈছিলো দুটা চলহযুক্ত ৰসী সমীকৰণৰ এটাৰ সমাধানৰ সংখ্যা কিমান আছিলে অসীম অ আৰু এতিয়া আমি এই দুইটা যেতিয়া একেলগ কৰি দিম ইয়াৰ সমাধানৰ সংখ্যা অসীম কেতিয়াবা কোনোবা কণ্ডিশ্যনত হব সাধাৰণতে নহয় এনেই অসীম হোৱাৰ স্বত্তও ইয়াত আছে দুইটা একেলগে যেতিয়া কৰিম তেতিয়া সমাধান তাৰ থাকিব তাৰমানে দুইটা সময় একেলগ কৰি থাকিলে তাৰ অসীম নাথাকিবও পাৰে অসীম হোৱাৰ স্বৰ্ব এটা আছে সেইটো কণ্ডিশ্যনেল মানে সেইটো কোনোবা কোনোবা সমীকৰণৰ ক্ষেত্ৰত হয় এনেই সাধাৰণতে নহয় গতিকে আমি এই দুয়োটা সমীকৰণ একেলগ কৰি দিলে তাৰ সমাধান এটাহে পাম মানে এযোৰ পাম যদি সমাধান সদায় তহঁতি আগতেও পাইছ যে সমাধান লিখা বুলি কলে এক্সৰ মান এটা ৱাই মান এটা দুয়োটাকে এটা সমাধান বুলিয়ে কয় গতিকে ইয়াত আমি ইয়াত এক্সৰ এটা নিৰ্দিষ্ট মান পাম ৱাই এটা নিৰ্দিষ্ট কি মান পাম এই সেইকাৰণে আগৰ সমীকৰণটোত আমি যিহেতু অসীমৰ কথাটো ইয়াত এতিয়া নাহিব দুটা চলযুক্ত জোৰৰ সমাধান কেতিয়াবা হ'ব পাৰে কেতিয়াবা নাথাকিবও পাৰে এইবোৰ পৰ্যায়ক্ৰমে কৰিলে গম পাই যাবি কিন্তু মেইন কথাটো হ'ল কে আমি সাধাৰণতে সময় থাকিবই গতিকে আগতে আমাৰ যিটো অসীমৰ কথাটো ইয়াত চব ক্ষেত্ৰত দেখাতে চুজি পাইছনে কথাটো পাইছো এতিয়া আৰু ইহঁতৰ গ্ৰাফ বিলাক আমি যেতিয়া আঁকিম এতিয়া আমি ইয়াৰ গ্ৰাফ বেলেগকে আঁকিলো ইয়াৰ গ্ৰাফ বেলেগকে আঁকিলো একেখন গ্ৰাফ পেপাৰ এটা আঁকিলো আমাৰতো একো প্ৰব্লেম নহয় যদি আমি এই সমীকৰণটো গ্ৰাফ আঁকিবলৈ কলো এই সমীকৰণটোৰ গ্ৰাফ আঁকিবলৈ কলো গতি একেখন সমীকৰণটোৱে একেখন গ্ৰাফ পেপাৰ এটা আঁকিলো তেতিয়াহ'লে সেইটোৱেই হ'ব দুটা চলচিত্ৰৰ কি সমীকৰণযোৰৰ লেখ বেলেগ কথা একো নাই যেতিয়া দুইটা সমীকৰণে যেতিয়া আমি লেখ আঁকিম তেতিয়া কেতিয়াবা কেতিয়াবা কটাকটি কৰিব কেতিয়াবা নকৰে কেতিয়াবা একেটা লেখাতে পৰিব এইবিলাক তহঁতি পিছত পৰ্যায়ক্ৰমে এই থ্ৰী পইণ্ট ওৱানৰ অংককেইটা কৰিলে গম পাই যাবি যেতিয়া আমি লেখটো কেনেকুৱা হব সেইটো আমাৰ দৰকাৰী কথা নহয় কিন্তু লেখ দুইডাল আমি একেলগে একেখন গ্ৰাহ বাৰ্তে আমি আঁকিবলৈ চেষ্টা কৰিম আঁকিবলৈ চেষ্টা কৰিম মানে আগতে যিহেতু তহতি কালি কোৱাতে তহঁতি সমীকৰণ এটা কৰি লেখ আঁকি দেখাইছ বা নাইনত বহুতে লেখ আঁকিছ এতিয়া আমি লেখ যিহেতু আগতে আঁকিলো আমি লেখ আঁকাতো বেলেগকে শিকাবলগীয়া একো নাই বিন্দু উলিওৱাটো শিকাবলগীয়া একো নাই বিন্দু উলিওৱা কোনোবাই নাজানিলে এতিয়া মোক আৰু বেলেগকে তহঁতি সুধিবলগীয়া নাই নাইনত তহঁতক বহুত বিন্দু উলিওৱা শিকোৱা হৈ গৈছে গতিকে বিন্দু উলিওৱাটো নিজে জানিব লাগিব মানে সমাধান উলিওৱাটো ইয়াৰ বা বি একেটা কথাই ইয়াৰ আমি দুটা বিন্দু উলিয়ালো বা তিনটা উলিয়ালো ইয়াৰ তিনিটা উলিয়ালো তিনিটা উলিয়াই বেলেগ বেলেগকে আমি গ্ৰাফ বাট আঁকিলো অকাৰ পাছত গ্ৰাফ কেইটালে কি ক কেনেকুৱা হব সেইটো আমি আঁকিলে গম পাম এতিয়া কথা হল কি আমি কেনে এতিয়া চবে বুজি পালিলে কথাটো বুজি এতিয়া তাৰমানে ইয়াত যেতিয়া আমি গ্ৰাফ আঁকিম গ্ৰাফটো ধৰ আমি এনেকুৱা যেতিয়া আঁকিম আমি যেতিয়া এডাল এডাল আঁকিলো এনেকে আৰু এডাল কেনেকৈ আঁকিলো এনেকুৱা হ'ব পাৰে ছাপ আৰু এনেকে এডাল আঁকিলোঁ এনেকুৱাও হ'ব পাৰে দেখিবি তই তেনেকুৱা আৰু ধৰ কেতিয়াবা এনেকে গৈ পেলাই এনেকুৱাইও যাব পাৰে কিন্তু দুডাল এনেকে আমি দুডাল আমি তেনেকে লেখ মানে এইটো টেনশ্যন ল'বলগীয়া একো নাই তাতে দুটা এটাৰ কাম যিহেতু আগতে কৰি থৈছ ইটোৰ কাম একেখন গ্ৰাফ পেপাৰতে খালি একেখন একেখন সমতলতে আঁকিব লাগে কথাটো সিমান বুজি পালেনে চবেই এতিয়া পালে এতিয়া থ্ৰী পইণ্ট ওৱান থ্ৰী পইণ্ট ওৱানৰ তিনিটা অংক আছে আছেনে আছে তিনিটা অংক তিনিটা অংকৰে এক নম্বৰটো আৰু দুই নম্বৰটো তহঁতি মোৰ ইউটিউবত পাবি আৰু অলৰেডি এক নম্বৰটো মই ভালকে বুজাই থোৱা ৰেকৰ্ডিং ক্লাছ এটাই আছে তহঁতি সেইটো চাব পাৰিবি দুই নম্বৰটো মোৰ ইউটিউবত আছে তিনি নম্বৰটো মই কৈ দিছো তাৰমানে তহঁতি অলৰেডি একে টাইপেই এটা কৈ দিব লাগে কাৰণে মই তিনি নম্বৰটো কৈ দিছো তহঁতি তিনি নম্বৰ অংকটো কি আছে মোক ক আৰু বাকীকেইটা তহঁতি সমীকৰণ বনোৱাটো নিজেই মোৰ ইউটিউবত চাই পেলাই নিজে কৰিবি তিনি নম্বৰ প্ৰশ্নটো কি আছে তিনি নম্বৰ পচ অ কৈ দিয়াচোন পাছৰটো অফিচৰ কথা এতিয়া আমি দুই কেজি কি কৈছে আমাক দুই কেজি অ দুই কেজি আপেল আৰু কি এক কেজি আঙুৰৰ দাম কিমান আঙুৰৰ দাম এশ ষাঠি টকা যদি এটা কথা মন কৰক অংকটো দুটা পাৰ্ট হিচাপে ভাব দি আমি এ এনেকুৱা এটা জটক যদি ক্লাছ নাইনত যদি থাকোতে দিলেহেঁতেন সমীকৰণ গঠন কৰা বুলি ক'লে তেতিয়া আমি সমীকৰণটো গঠন কৰিব পাৰিলেহেঁতেন নাই আমি দুই কেজি আপেলৰ আপেল আৰু এক কেজি আঙুৰ দাম এশ ষাঠি টকা দুটা চলযুক্ত সমীকৰণত গঠন কৰা তেতিয়াহ'লে সমীকৰণটো বনা এইটো এইটো এটা সমীকৰণ হব তাৰ পাছৰ খিনি মই কবলৈ যে হাক দিছো পিছৰখিনি এটা সমীকৰণ হব দুইটা একেলগে দুইটা দুটা চলযুক্ত ৰখিবলৈ জোৰ হব এতিয়া মোক ক এই সমীকৰণটো বনাবৰ কাৰণে আমি কাৰ দাম এক ধৰিম কাৰ দাম ৱাই ধৰিম আমি চবেই গম পাইছো কাৰ কাৰ ধৰিম এক ধৰিম কচোন ক এক কেজি আপেলৰ দাম আমি কি ধৰিম এক কেজি আপেলৰ দাম আমি ধৰিম এক আপেলৰ দাম কি এক লিখিলি বা এক টকা দুই আৰু এক কেজি আঙুৰৰ দাম এক কেজি আঙুৰৰ দাম আঙুৰৰ দাম ৱাই এতিয়া প্ৰশ্নতে যেনিবা এইটোৱে আমাৰ সমীকৰণ যেনিবা এইটো আমি নিজেই পাৰিম আৰু এতিয়া এইটো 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 সমীকৰণ কি হব এতিয়া উত্তৰটো কচোন দুই কেজি আপেল আৰু এক কেজি আঙুৰ দাম এশ ষাঠি টকা এক কেজি দাম আমি ধৰিছো এক্স টকা দুই কেজিৰ দাম কেই টকা হব টু এক্স তাৰপাছতে আঙুৰ আঙুৰ এক কেজি আঙুৰৰ দাম এশ দুই কেজি মিলাই মানে দুই কেজি আপেল আৰু এক কেজি আঙুৰৰ দাম মিলাই পেলাই এশ ষাঠি টকা হয় এতিয়া এক কেজি আপেলৰ দাম এক টকা হলে দুই কেজিৰ দাম টাইচ এক্স টকা হল এক কেজি আঙৰ দাম আমাক প্লাছ ৱাই ইকুৱেল টু কিমান হ'ল ওৱান এশ কিছ ৱাইক টু ওৱান কি এটা সমীকৰণ এইটো হৈ গল এতিয়া ইটো দ্বিতীয় চৰ্তটো কি কৈছে দ্বিতীয়টো দ্বিতীয় চৰ্ত মতে বুলি লিখি ল'ব পাৰো বা নে লিখিলোৱে শুনে এতিয়া দ্বিতীয় চৰ্ত মতে ইটো কি কৈছে ইটো ইটো বাক্য কি কৈছে অঁ ৰ তই ক'ব নালাগে মোক এতিয়া ইয়াত থকাৰ ভিতৰত মোক এ কোন আছ মোক এই মিজুমণি আছনে মিজুমণি সাধাৰণতে থাকে মিজুমণি আছনে মিজুমণি আছনে এতিয়া উত্তৰটো ড্ৰেছত মোক এতিয়া মই কি কৈ আছিলো বুজি তই শুনি আছ নাই মিজুমণিয়ে শুনি আছ নাই তই অবি আছে কেলে মাজত মাতি আছ তই অডিঅ'টো অফ কৰি থ এক কেজি আঙৰ দাম ৱাই আৰু এক কেজি আপেলৰ দাম এক্স ধৰিলো সমীকৰণটো চাই লথম সমীকৰণটো হ'ল দুই কেজি আপেল আৰু এক কেজি আঙুৰ দাম এশ ষাঠি টকাৰ কাৰণে প্ৰথম সমীকৰণটো লিখিলো এক কেজি দাম এক কেজি আঙুৰ এক কেজি আছে সেইকাৰণে ৱাই লিখিলো দুইটাই মিলাই যিটো পিছৰ সমীকৰণটো আছে কি আছে পিছৰ সমীকৰণটো তই পঢ়ি দে পিছৰ মানে চৰ্তটো কি আছে কিয় সমীকৰণটো কি হব ক ফ'ৰ এক্স উম উম বুজি পালি নে অ এতিয়া এই দুইটা একেলগে কি হ'ল জোৰ হ'ল নাই হল এতিয়া ইয়াৰ কাৰণে বেলেগকে লেখ আঁকিবলৈ কৈছে তদম ইয়াত এই চেপ্তাৰটো অকল লেখ আঁকিবলৈহে কৈছে দেই বেলেগ একো নাই এ সমীকৰণ বনাব লাগে আৰু লেখ অংকন কৰিব লাগে এতিয়া এইটো এইটো সমীকৰণৰ কাৰণে বেলেগকে লেখ হাকিব লাগিব এইটো সমীকৰণৰ কাৰণে বেলেগকে লেখ হাকিব লাগিব এতিয়া তহঁতৰ কাৰণে অকণমান টান হব ক্লাছ নাইনতকে লেখ হকাটো অকণমান টান হ'ব টান বেলেগ নহয় তহঁতক মই কালি বিন্দুবোৰ উলিয়াওতে তহঁতক মই এটা কথা কৈছিলো যে তহঁতি এটা এখন নিজে তই ধৰিব পাৰিছ যে বিন্দু উলিয়াওতে যিকোনো উলিয়াব পাৰি কিন্তু লেখ হকা আকৌতে তহঁতি ভগ্নাংশ বিলাক উলিয়াব পাৰিবি জানো বাৰু গতিকে এইবিলাক সমীকৰণৰ যেতিয়া আমি কৰিম দেখাত সহজ নিচিনা লাগিলেও বিন্দুবিলাক উলিয়াওতে কিন্তু দুটা বিন্দু উলিয়াবলৈও কৰবাত টান হয় টান মানে অন্য নহয় মানে কৰি থাকিব লাগে তাৰমানে কোনটোত এতিয়া ভংগাংখন ওলাব আমিতো গম নাপাওঁ গতিকে অকমান সেইটোত জটিলতা আছে সেইটো তহঁতি যদি অকমান আকৌ মানে ধৈৰ্য নাথাকে তহঁতে আৰু নহব বুজি পালিলে বুজি পালিলে এতিয়া চা মই এতিয়া এতিয়া এইটো সমীকৰণ এক নম্বৰ বুলি কলো এইটোত এটা তহঁতি কিবা মিল দেখিছনে ফ'ৰ এক্স প্লাছ টুৱাইছ হৈ গ'লো থ্ৰী হাণ্ড্ৰেড গোটেইকেইটাকে কিবা এটা সংখ্যা হৰণ যায় বাৰু ফ'ৰ এক্স প্লাছ টুৱাইছ হৈ গ'লো থ্ৰী হাণ্ড্ৰেডটো গোটেইকেইটা সংখ্যাকে কিবা এটা সংখ্যা হৰণ যায় নেকি কোন কোনোবাই ক'ব পাৰি ক অকলেও ৰৈ থাক বাৰু হে দুই দুইয়ে যাব নেকি বুলি সুধিছ যে তই নাজান নেকি দুই যাবনে নাজান অঁ সেইটো সেইটো ক'বলৈওতো কনফিডেণ্ট নাইনে এইটো চাৰি আছে দুই আছে তিনিশ আছে তাত দুই এ চবকে যাব এতিয়া এইটো সমীকৰণটো আমি এনেকৈ লিখিম ইয়াৰ পাছৰ সমীকৰণটো দেই পাছৰ সমীকৰণটো আছিলে আমাৰ ফ'ৰ এক্স প্লাছ টুৱাইচ ৱাই ইকুৱেল টু থ্ৰী হাণ্ড্ৰেড এইটো চবতে কৰিব নালাগে আকৌ তহঁতক ক'বলৈও হয় এইটো ইয়াত চবতে দুই এ হন যাবৰ কাৰণে দুই এ হন কৰিছোঁ এইটো কিমান হ'ব টুৱাইচ এক্স প্লাছ কি হ'ব ৱাই ইকুৱেল টু ওৱান ফিফটি এইটো দুই নম্বৰ হ'ব আৰু আগত এইটো হ'ল এক নম্বৰ এতিয়া বুজি পালিলে বুজি পালি এই দুইটা সমীকৰণৰ এতিয়া আমি লেখ আঁকিম মানে গ্ৰাফ আঁকিম গ্ৰাফ অকাতো তহঁতি নিজে আঁকিবি কিন্তু মই বিন্দু উলিয়াও অকণমান তহঁতক দেখাই দিছো বহুতৰ কালি অকণমান গণ্ডগোল দেখিছোঁ আৰু গ্ৰাফত বিন্দু উলিয়াওতে তহঁতি সাধাৰণতে অলপ মানে হেৰি হ'ব লাগিব টেকনিক মানে সহজে তহঁতি উলিয়াবলৈ চাব লাগিব যাতে টাইমো কম লাগে প্লাছ এ মানে উত্তৰটো মানে ওলাব লাগিব আৰু বিশেষকে এতিয়া ভগ্নাংশ যদি ওলাই তেনেকে কৰি থাকিলে বহুত টাইম লাগিব গতিকে আমি এতিয়া আমি এটা প্ৰথম সমীকৰণটো আমি কি পালো টু আইচ এক্স প্লাছ ৱাই ইকুল কি আমি লেখ থাকিব খুজিছোঁ এতিয়া আমি প্ৰথমতে ৱাই ইকুল আগৰ দি থাকে ওৱান ছিক্সটি মাইনাছ টু আইচ এক্স লিখি ললো যদি ভগ্নাংশ থাকে ডিভাইডেড বাই লিখে এইবোৰ জানোৱেই আৰু এতিয়া আমি ইয়াৰ কাৰণে এখন তালিকা বনালো এইটো তহঁতি এ বি চি এক্স কি ৱাই এতিয়া মোক ক একশ মান আমি কি বহালে ৱাই মান ওলাব একশ মানে প্ৰথম কথা তহঁতি চাই ইয়াত আমি এনেকুৱা এটা সংখ্যা নবহাওঁ তহঁতি বহুত কথা আছে ইয়াত আমি যেনিবা ওৱান বহালো তেতিয়া কি ওলাব এনেই চাপ'জ মই তহঁতৰ এক্স তহঁতৰ মনলৈ অহা কথাটো কৈছো একশ ম তহঁতি ওৱান বা জিৰৈ বহালি জিৰ' যদি বহাওঁ ৱাই মান ওৱান ছিক্সটি ওলাব নাই একশ মান জিৰ' বহালে এই বিন্দুটো নোৱাৰো কেলে ডাঙৰ কাৰণে ডাঙৰ মানে ডাঙৰ মানে এটা কথা চব ডাঙৰ হলেও একো নাই কিন্তু ইয়াত এটা কথা মন কৰচোন তহঁতি যদি এশ ষাঠি শূন্য আৰু এশ ষাঠি বিন্দুটো বঢ়াওঁতে অসুবিধা আছে বুজি পালি কথাটো অ তাতে তহঁতৰ গ্ৰাফটো টান হৈ যায় তাৰমানে তহঁতি ইয়াত যদি নাজান কথাটো যে আমি কোনবিলাক সংখ্যা ল'ব লাগিব এতিয়া এক দুই তিনি এনেকুৱা সংখ্যাবোৰ ইয়াত লৈ লাভ নাই কাৰণ যিহেতু অংকটো এশ ষাঠি আছে গতিকে তহঁতি দহৰ ওপৰৰ সংখ্যা লবি দহ বিশ ত্ৰিশ তেনেকুৱা লবি সংখ্যাবোৰ বুজি পাইছ ন তহঁতৰ বুজি পাইছ নাই মানে এইটো তহঁতি দেখিলেই গম পাবি যে শূন্য এশ ষাঠি বিন্দুটো আমি বঢ়াওতে বহুত দিগদাৰ হব গ্ৰাফত তাৰপৰা যদি এক বঢ়াও কিমান ডাঙৰ এশ ৱাই মানে এশ মান এক বঢ়ালে ৱাই মান ওৱান ফিফটি এইট এক কমা ওৱান ফিফটি এইট বিন্দুটো বঢ়াও তেতিয়া সুবিধা হব নাই মানে কথাটো হৈছে কি এটা সৰু এটা বহুত ডাঙৰ হলে গ্ৰাফত বহাবলৈ গ্ৰাছ দুইটা যদি একে সমান টাইপৰ হয় এশ দুশ বঢ়াব পাৰিম আমি দহ বিছো বঢ়াব পাৰিম কাৰণ তেতিয়া আমি ঘৰ বিলাক লওঁতেই এৰ দহ বিচকে লম এশ দুশকে লম তেনেকে আগতে গ্ৰাফ আঁকিছে তহঁতি কিন্তু ইয়াত আকৌ আমি এইটো নিশ্চয় এনেকুৱাত নহ'ব এক কমাত এশ ষাঠি দুই কমাত তিনিশ ষাঠি তিনিশ তেনেকুৱাবিলাক বঢ়াবলৈ দিগদাৰ হ'ব কাৰণ এফালে এক দুইকেও ল'ব লাগিব এইফালে এইটো এশ দুশকেটো আমি গা থাকিব নোৱাৰো বুজি পাইছানে তহঁতি গোটেই কথাটো মই মেইন কথা এইটোৱে তহঁতি গা ইয়াত সমীকৰণ বনাবও পাৰিবি গ্ৰাফো আঁকিব পাৰিবি কিন্তু বিন্দু উলিয়াওঁতে গণ্ডগোল ল'ব লাগিব তহঁতৰ সেইকাৰণে মই অংগটো কৰি দিছো এতিয়া ইয়াত বিন্দু উলিয়াও মই তালিকাখনত পাতিম তহঁতি বিন্দুকেইটাই মই এইফালে কৈ দিছো তহঁতি চাই লকৰো আমি এই তালিকাখনত পাতিম বাৰু এতিয়া চাহ তালিকাখনত পতাৰ আগত তহঁতক মই এতিয়া দেখাইছো ইয়াত বিন্দুটো কি আছিলে এতিয়া ৱাই ইকুল আমি কি পাইছো ৱাই ইকুৱাইচ এক্স মান মই ধৰি লৈছো টুৱেণ্টি ললো এতিয়া ৱাই মান কিমান হ'ব ওৱান ছিক্সটি মাইনাছ টুৱেণ্টিতকৈ ডাঙৰহে ল'ব লাগিছিলে প্ৰায় ওচৰা ওচৰি হ'লে ভাল কি ল'ম কচোন বাৰু টু ফৰ্টি হ'লে ওৱান এইটি হ'ব ফিফটি ছিক্সটি ছিক্সটি মান লৈ লওঁ ন ছিক্সটি ল'লে কি হ'ব টু ইন টু ছিক্সটি ওৱান ছিক্সটি মাইনাছ ওৱান টুৱেণ্টি কিয় হ'ল ফৰ্টি হ'ল নাই তাৰমানে চা এতিয়া ফৰ নিচিনা হল বিন্দুটো হল নাই তাৰমানে প্ৰায় ওচৰা ওচৰি সংখ্যা উলিয়াবলৈ চাবি তা মানে বহাওতে যাতে অসুবিধা নহয় এতিয়া আমি তালিকাত বহালো এইটো কিমান হল ছিক্সটি অ নহয় এইটো চাই লওঁ দেই কাৰ মান কি অ ঠিক আছে এক্সৰ মান ছিক্সটি ৱাইৰ মান কিমান ফৰ্টি এতিয়া এতিয়া আমি এৰ আৰু এটা বেলেগ এটা বিন্দু উলিয়ালো এইটো চবেই তই লিখি লৈছ নেকি অঁ লিখি যা নহ'লে স্ক্ৰীণশ্বট মাৰি পেলাই দি দিবি পাছত এনেও ৰেকৰ্ডিংটো পাবিয়েই চিন্তা কৰিবলৈ নাই হ'ল যোনে পাৰো লিখি যা যিকেইটা পাৰ লিখি যা পিছত স্ক্ৰীণশ্বটটো দি দিবি কোনোবা যোনে পাৰ এতিয়া চা একশমান ছিক্সটি ওল ৱাই মান এতিয়া এতিয়া বেলেগ এটা সংখ্যা কচোন এতিয়া মোক কান আৰু কি বঢ়াম মই কি বহালে ৱাই মানটো বৰ সহজতে ওলাব অঁ সত্তৰ বঢ়াব পাৰিম একশমান সত্তৰ বহালে ৱাই মান কিমান ওলাব এইখিনিতে কৈছোঁ এশ ষাঠি বিয়োগ দুই পূৰণ সত্তৰ সেইটো বুজি পাইছো আৰু এশ ষাঠিৰ পৰা এশ চল্লিছ বোলে কিমান হ'ব এশ ষাঠিৰ পৰা বিছ হয় নাই বিছ হ'ল নাই এতিয়া সত্তৰ সত্তৰ কমা বিছ তাৰমানে বিন্দুটো হ'ল এতিয়া হ'ব বিন্দুটো হ'ল এইটো ছেভেণ্টি টুৱেণ্টি এতিয়া আৰু তই তৃতীয় বিন্দুটো তহঁতি নিজে উলিয়াবি পাৰিবিনে পাৰিবি তৃতীয় বিন্দুটো যদি নিজে উলিয়াবি এতিয়া এটাকে এটা হৈ গ'ল এটা সমীকৰণ হৈ গ'ল এইটো এতিয়া নেক্সট আকৌ ইটো সমীকৰণ কি আছে ৱাই ইকুৱেল টু ওৱান ফিফটি এতিয়া ৱাই ইকুৱ আমি একেটাই হ'ল ওৱান ফিফটি মাইনাছ টু আই চিক্স একে হ'ল নাই তাৰপৰা আকৌ এখন তালিকা পাতিলি মই এইটো কৈ নিদিওঁ তহঁতক জাষ্ট দেখাইছো তালিকা পাতিলি এইটো যেনিবা এ বি চি দিছে ডি ই নামবোৰ বেলেগ দিলি এফ এক্স ৱাই তেনেকে এখন ওলাব নাই এতিয়া ওলাব নাই একদায় বুজি পালিলে ওলাব নাই অ ওলাব এতিয়া তহঁতি ইয়াত এনেকুৱা সংখ্যা ধৰিবি একেই আৰু আগৰ দিছে নাই এতিয়া পঞ্চাশ ষাঠি সত্তৰ কিবা ধৰিবি এতিয়া বিন্দু তিনিটা ওলাব সেইকেইটা গ্ৰাফত আঁকিবি এটা এটাকে আঁকিবি প্ৰথমটো সমীকৰণ শেষ কৰি লয় শেষ এ বি চি নাম চাম দি শেষ কৰি লবি খেলি মেলি আকৌ বিন্দুবিলাকে থাকিবি বিন্দু বিলাক দি এ বিন্দু বিলাক দি পেলাই ক্লিয়াৰ হৈ ক্লিয়াৰ হৈ লবি ক্লিয়াৰ হৈ লোৱাৰ পাছত এৰ এটা শেষ হৈ লয় তাৰ পাছত আঁকিবি তাৰপাছত যেনেকুৱা হব গ্ৰাফটো কটাৰ বিষয়ে তহঁতক কৈছোৱেই গ্ৰাফ বিদালে কটা কটি কৰিবও পাৰে আৰু তহঁতক এতিয়াই এতিয়াই কৈ থৈছো যে আমি সমীকৰণ দুটাৰ লেখে কটাকটি কৰা বিন্দুৱে কডিঅ' বিলাক কেলে খুলি থৈছ যেতিয়া কবি প্ৰশ্ন সুধিবি তেতিয়া অডিঅ' খুলিবি সমীকৰণ দুটাৰ লেখে যেতিয়া কটাকটি কৰিব তেতিয়া সেইটোৱে হৈছে সমাধান আজি এতিয়া কথাটো মনত ৰাখি থ ইয়াৰ পাছৰ তহঁতি এতিয়া থ্ৰী পইণ্ট টুৰ অংকিটা যেতিয়া কৰিবি বা থ্ৰী পইণ্ট টুৰ অংক পাৰিবিও কৰিবি এতিয়া মই দুটা কৰিবলৈ দিম তহঁতি এতিয়া এটা কথা মন কৰোঁ যে থ্ৰী পইণ্ট ওৱানত তহঁতক কৈছে প্ৰশ্নকেইটা অলপ বেলেগ ধৰণে কৈছে যে অকল গ্ৰাফ আঁকিবলৈ কৈছে তাত তহঁতক না সমাধানৰ কথা কৈছে না কিবা কৈছে তহঁতক সমীকৰণ বনাব লাগে আৰু লেখ আঁকিব লাগে সিমানেই কাম তহঁতক অন্য কৰিবলগীয়া একো নাই তহঁতি বহীখনত সমীকৰণকেইটা বনাবি গ্ৰাফ প্ৰশ্ন নম্বৰ দি পেলাই গ্ৰাফ্ট পেপাৰত গ্ৰাফ আঁকিবি কোনেও কিন্তু বেলেগ বহীত গ্ৰাফ নাই আঁকিবি গ্ৰাফ্ট পেপাৰ এতিয়া নাই যদি দোকানৰ পৰা কিনি ল'বি গ্ৰাফ পেপাৰ লৈহে গৈ গ্ৰাফ পেটত দেখাবি মোক আৰু প্ৰত্যেকেই দেখাব লাগিব মোক এই তিনিটা প্ৰশ্ন প্ৰত্যেকেই দেখাব লাগিব মানে এক দুই তিনি মই তাৰ কাৰণে তই তিনিটো কৈ দিলো এক দুই তহঁতি ইউটিউবত চাই লবি মই লিংক কেইটা শ্বেয়াৰ কৰি দিম এৰ কিন্তু তহঁতি নিজে নিজে কৈছিলি আৰু এটা কথা মন কৰিবি তহঁতক মই যিবোৰ তাত কৰি দিয়া থাকিব বিন্দু বিলাক তাত এৰ উলিয়াই দিয়া নাই মই কিছুমানত বা কিছুমানত উলিয়াই দিছো নিজে তহঁতি বিন্দুবোৰ উলিয়াবলৈ চাবি মই দিয়া বিন্দুকেইটাই পাতি থৈ পেলাই নেদাখিবি তহঁতৰ এটা তোৰ বেয়া চকা বতাহ আছে তে মই কালি তহঁতক এতিয়া সমাধান কৰিবলৈ দিলো দিওঁতে তহঁতক দেখিলো যে তহঁতে কোনোবা এটাই সমাধান কৰাটো উত্তৰটো হোৱাটচএপত দি মই পৰীক্ষা কৰি চাইছো তহঁতৰ হোৱাটছএপত আগতে মই দিবলৈ সেইকাৰণে নকওঁ যেতিয়াই তহঁতক হোৱাটছআপৰ গ্ৰুপত কোনোবা এটাই দিলি সেই বিন্দুকেইটাকে তহঁতি বহি দেখাব লাগে কি দেখাই লাভ আছে তহঁত তেনেকে নেলাগে দেখাব একেকিটা সংখ্যাকে ধৰি তহঁতি মোক দেখুৱাই কি লাভ আছে তহঁতি নিজে কচোন বাৰু কাৰোবাৰ পৰা চাই পাতিবলৈ নিদেখুৱালেই হয় মই তেতিয়া বেয়া নাপাওঁ নহয় তহঁতি মাত্ৰ কবি যে ছাৰ ছাৰ আমি বুজি পোৱা নাই কাৰণে পাতি থৈছো তাতে ইয়াত এলাকে দেখাব তহঁতি দেখুৱাই পেলাই কি ভাবিছ তাৰপৰা দেখুৱাব প্ৰমাণ বিচাৰিছো মই সেইটো বিচৰা নাই তহঁতৰ পৰা তহঁতি পাতি থৈ দিয়া একো নাই তহঁতি কিন্তু লোকৰ পৰা চাই তেনেকে পাতি থৈ লাভ একো নাই গতিকে তহঁতি নিজে নিজে যেতিয়ালৈকে কৰিবলৈ ললোবি অংক নোৱাৰি এতিয়াই মই যিকেইটা সমীকৰণৰ ইয়াত বিন্দু উলিয়াই দিলো তহঁতি নিজেই বিন্দু কিছুমান উলিয়াবলৈ চাব লাগে মই দিয়া বিন্দুকেইটাই যে তহঁতি অকল উলিয়াব লাগিব তেনেকুৱা গত কথা নাই বুজি পাইছনে বুজি পাইছ নাই অ সেই কামটো কোনেও নকৰিবি গতিকে মোক তেনেকে দেখুৱাই লাভ নাই মই তহঁতক আগতেই কৈছিলো যে তহঁতি মোক হুবহু কাৰোবাৰ পৰা চাই পাতি থৈছো বুলি জানিছ নালাগে মোক দেখাব খচা কথা কৈ দিবি ছাৰ মই বুজি পোৱা নাই কেনে মোক কাৰোবাৰ চাই পাতি থৈছ একো মই বেয়া নাপাওঁ তহঁতি মোক এনেই তহঁতি এ তহঁতৰ তহঁতৰো সময় নষ্ট মোৰো সময় নষ্ট মই সেইকাৰণে নাচাওঁ মই সেইকাৰণে বহুতো নাচাওঁৱেই মই জানোৱেই তাৰমানে কোনে কোনে কাৰোপৰা চাই পাতে মই দেখিলেই গম পাই যাওঁ মই যাৰ অলপ চাই নাপাতে বুলি জানো তাৰহে মই বহি কল মেলি চাওঁ সেইটো তহঁতি মনত ৰাখিবি তহঁতি মোক এনেই দেখাই লাভ নাই আনক থাকি দিব পাৰি মোকটো নোৱাৰো তহঁতি কিমান থাকি দিবি আৰু ঘৰত তহঁতি আছ ইউটিউব চাব জান কিবা কিবি কৰি তহঁতি নিজেই অংকটো কৰিবলৈ চেষ্টা কৰ ভুল হওঁক ভুল হলেহে মানুহ শুদ্ধ হয় বুজি পাইছে ন কথাটো শুনিছ নাই এতিয়া কথা হল কি তহঁতক মই এতিয়া কলো থ্ৰী পইণ্ট ওৱানৰ তিনিটাই কৰিব লাগিব আৰু থ্ৰী পইণ্ট টুৰ প্ৰথম দুটা কৰিব লাগিব থ্ৰী পইণ্ট টুৰ প্ৰথম দুটা তহঁতক লেখ আঁকিবলৈকে কৈছে তহঁতি তাত সমাধান উলিয়াবলৈ কৈছে সমাধান মিনচ এতিয়া মই তহঁতক ক'লোৱেই যে এই সমীকৰণ দুটা যদি তহঁতি গ্ৰাহাকক ক'ৰবাত কটাকতি কৰিব নকৰিবও পাৰে তহঁতক ইয়াত কটাকতি কৰা কথাটো ইমান গুৰুত্ব দিয়া নাই মানে থ্ৰী পইণ্ট ওৱানটোত কিন্তু থ্ৰী পইণ্ট টুত আকৌ নহ'ব থ্ৰী পইণ্ট টুৰ প্ৰথম দুটা প্ৰশ্ন তহঁতক কৈছে লেখ অংকন কৰা আৰু লেখৰ সহায়ত সমাধান কৰা সমাধান মিনচ যি যদি এটা সমীকৰণৰ লেখে চাপ'জ এইটো এটা গ্ৰাফ এইটো এটা গ্ৰাফ চাবি দেই এইটো এটা এডাল হ'ল এইডাল নালাগে এইখিনিতে কটা কটি কৈছে নাই কৈছে নাই এই কটাকটি কৰা বিন্দুটোৱে হৈছে ত এই সমীকৰণ দুটাৰ সমাধান উদাহৰণত কৰি থোৱা আছে মই তহঁতক এৰ এইটো কি কম মই তহঁতক ইউটিউবত দিমেই লিংক তাতো তহঁতি দেখিবি মানে যে কৰিলে বিন্দুটো কি হব নিজে উলিয়াব পাৰিবি এই বিন্দুটো মানে এক্স ইকুৱেল টু ফাইভ ৱাই ইকুল হব তাৰ কি সমীকৰণযোৰ সমাধান হব বুজি পালি বুজি পালিলে অ তাৰমানে তহঁতৰ কাম হব কি সমীকৰণ দুটা উলিওৱা গ্ৰাফ অকা থ্ৰী পইণ্টটোৰ যি কেইটা সমীকৰণ একেবাৰে সহজ আৰু টানো নহয় সেইকেইটা তহঁতি ধুনীয়াকে কৰিবি কৰি তহঁতি মাত্ৰ গ্ৰাফ আঁকিবি গ্ৰাফ আঁকি তহঁতি তাত কি কৰিবি এৰ বিন্দু বহাবি বহাই পেলাই যত কটা কটি কৰিব সেইটোৱে উত্তৰ হব বুজি পালি এতিয়া মোক তহঁতি এ তহঁতৰ এটা আকৌ আৰু এটা বেয়া স্বভাৱ এটা হৈছে তহঁতি এছাইনমেণ্টৰ কথাটো কলেহে তহঁতৰ মনত পৰে তহঁতৰ কি লাইনমেণ্ট বিলাক নকৰ তহঁতি হা ভাবিছিলোঁ মানে তহঁতি কিমান মই আগৰবাৰো দেখিলোঁ আগৰবাৰ তহঁতক শেষত মই মনত পেলাই দিলোঁ তহঁতি নোৱাৰিলেও পাৰিলেও মোক এছাইনমেণ্টটো তহঁতক এনেকুৱা বস্তু নহয় যে তহঁতি পাৰিবই লাগিব কেতিয়াবা এটা নোৱাৰিবও পাৰ কিন্তু তহঁতক এছাইনমেণ্টটো সাপ্তাহিক এছাইনমেণ্টটো দিয়ে প্ৰতিটো ছাবজেক্টৰ আৰু তহঁতি যোৱাবাৰ মই বহুতে নেদেখালিয়ে মই নেদেখালি কাৰণে মই নিজে উত্তৰ কৰি দিলোঁ পিছত চাই তহঁতি পাতি থৈ দিছে মই সেইটো বুজি পালোঁ এতিয়া এইবাৰ তহঁতক যিকেইটা এছাইনমেণ্ট দিছে যিটো ৰিভিজন চেপ্তাৰ তাত প্ৰশ্নকেইটা টান দিয়া নাই তাত টান দিয়া নাই তহঁতি প্ৰশ্নকেইটা তহঁতি আৰু যিবোৰ ৰিভিজন চেপ্তাৰ প্ৰশ্ন দিয়ে সেইবোৰ আগৰ ক্লাছত পাই অহা প্ৰশ্ন গতিকে তহঁতি এৰ তাত এতিয়া তহঁতিটো এনেকুৱাতো কথা নাই যে তহঁতি চব প্ৰশ্ন তহঁতক মানে কৰি দিব লাগিব আৰু কৰি দিয়া কথাই নাহে কাৰণ তহঁতি যদি নিজে যদি বুজি বুজিয়ে নলওঁ তহঁতক মই কৰি দিলো কিলাভ হ'ব হয়নে

আজিলৈকে সোধা নাই মোক তাৰমানে তহঁতি এনেকে ভাবি আছো যে লাষ্টত মই উত্তৰকেইটা কৰি দিম পাতি থৈ দিম আৰু হৈ যাব আৰু নেখালেও হ'ব হয়নে হয়নে নহয় নহয় কিন্তু এছাইনমেণ্টতো তহঁতক মই এইবাৰেই লাষ্ট কলো এইবাৰৰ পৰা এছাইনমেণ্ট মই সোমবাৰে এচাইনমেণ্ট দিব লাগিব দিবি এইবোৰ মোৰ পঢ়ুৱাবিলাক চলি থাকিব সোমবাৰে এছাইনমেণ্ট দিলে বুধবাৰৰ ভিতৰত দেখাবই লাগিব তহঁতক মই সময় নিদিওঁ নোৱাৰিলে মই শনিবাৰে পাছত কৰি দিম মই এইটো বেলেগ কথা শুনিলি এইবাৰ পৰা এচাইনমেণ্ট পোৱাৰ লগালগ সোমবাৰে এছাইনমেণ্ট পাবি বুধবাৰৰ ভিতৰত চবেই দেখাব লাগিবই এচাইনমেণ্ট মই চাওঁ নাচাও মোৰ কথা মই তহঁতক নাচালেই যে তহঁতক মই কিবা সেইটো ভাবিব নালাগে তহঁতৰ মই হোৱাটছআপত মেছেজটো চিণ্ড হবই কিন্তু তহঁতৰ বহিখন মই কাৰেকশ্যন কৰি তহঁতক মই হোৱাটছআপত দিলে দিব নোৱাৰো সেইটো উপায় নাই গতিকে তহঁতক মই শেষত একেলগে উত্তৰকেইটা দি দিম তহঁতি যেনিবা তাৰ পৰা নিজৰ ভুল শুদ্ধ চাই ল'ব পাৰিম কিন্তু সেইটো কাম মই শনিবাৰলৈকে নকৰো শুনিলে কিন্তু তহঁতি শনিবাৰৰ ভিতৰত মোক এছাইনমেণ্ট চবেই দেখাব লাগিবই তহঁতি তহঁতৰ মানে আটাইতকৈ বেয়া সম্ভাৱনা হৈছে কি ৰেডিমেড বস্তু পাই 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 তহঁতৰ এনেকুৱা হৈ গ'ল যে চব বস্তু তহঁতক উজুকে লগা হ'ল এছাইনমেণ্ট এটা চিন্তা কৰিব নোৱাৰা হ'ল কেলে তাক দেখুওৱা নাই শনিবাৰ শুকুৰবাৰ পালেগৈ কচোন কাৰণটো কল্লৱী তহঁতৰ এলাহ নে নে তহঁতি ভাবি আছ যে এইবোৰ দৰকাৰী বস্তু নহয় বা আমি নকৰো হেলে কৰিবলৈ আছে सायती की होल सायती की होल सायती कौन जोन है सायती की होल मिनाली की होल कौन जोन है কেলে মই কৈ দিছো তহঁতি মোক বুধ সোমবাৰে পালে বুধবাৰৰ পিছত দেখাব লাগিব তাৰ পাছত বাকীবোৰ চলি থাকিব এতিয়া তহঁতি চাৰ প্ৰশ্নকেইটা কচোন কি আছে ন মই কৈ দিছো প্ৰথমতে প্ৰথম প্ৰশ্নটো ধৰিব ক কি আছে সেইটো তহতি কৰিবি নিজে যে বুজি পাইছ নাই এইটো এতিয়া পি এইটো পি আগতে তহঁতে পি প্ৰপৰচনেল টু কিউ বুলি কৈছে এইবাৰ বিপৰীত সামানু বুলি কৈছে একো কথা নাই পি এইটো তহতি কি লিখি লবি গম পানে পি কিউ ইকুৱেল টু কে লিখি লবি কি লিখি লবি পি কিউ ইকুল তাৰমানে পি কিউ মানটো তহঁতৰ ওলালে যেনিবা পি মান কিমান দি আছে পি মান কিমান দি আছে কিমান দি আছে পি মান দুই আৰু কিমান কিমান দি আছে ছয় তিনি গুণ ওঠৰ কেইমান ওঠৰ হব তাৰমানে বুজি পালি মানে কেইমান ওঠৰ হব পি কিউ তহঁত আছেই তাত সুন্দৰ তহঁতৰ কিতাপত আছেই পি কিউ ইউকুলটোত মানে বিপৰীত সংগত দি হ'লে এতিয়া তাৰ পি কিউ মানটো ওঠৰ হল এতিয়া ইটোত ইটোত কেইমানটো ওঠৰ হল ইটোত ইটোত তেতিয়া মানটো এ পি এটাহে দিয়া আছে কেইমানটোত ওঠৰ পাতি দিলি ইটো ওলাই যাব বুজি পালিলে এইটো যদি কিতাপখন চাই পেলাই কৰিলেও গম পাবি তাতো আছে চাই লবি তাৰপৰা দুই নম্বৰটো কেইকেইটা মই নকওঁ মই চালো সেইকেইটা নিজে কৰিব লাগিব সেইকেইটা কৰিব পাৰিবি নে অ তাৰপৰা তিনি নম্বৰটো ক সেইটো কি কৰিব লাগিব কচোন ৰমবাছৰ বাহু নিৰ্ণয় কৰিব লাগে ৰমবাছটো কি উলিয়াবলৈ দিছে তাই কৰ্ণদৰটো যোগ দিছে হয় নে নাই এতিয়া কৰ্ণডৰ উদ্যোগ দিলে ৰমবাছৰ কি ওলাব প্ৰথম বাহুৰ দিশটো ওলাব নহয় ৰমবাছৰ বাহুৰ দিশটো উলিয়াবলৈ ইমান টান নহয় তাৰমানে তহতি সেইটো লাষ্ট প্ৰশ্ন দি তাত আছে তিনি নম্বৰ প্ৰশ্নটো তহঁতি কি কৰিবি শুনি ল তাত ৰমবাছক কালি লোৱা সূত্ৰটো আছে তহঁত এইটো আচলতে তহঁতৰ এইটো এই চেপ্তাৰটো আছে যিটো ইয়াৰ পাছৰ চেপ্তাৰত কিন্তু পাছৰ চেপ্তাৰত মানে এই বস্তুবিলাক তহঁতৰ আগতে এইটোত আছিলে মনত মনত তহঁতৰ আছে নে নাজানো ৰম বাছক কালি উলিওৱা এইটো আছিলে হা এতিয়া তহঁতি আগতে পাই অহা বস্তুৰ কাৰণেহে ৰিভিজনত দিছে বুজি পালি কথাটো কিন্তু এতিয়া তহঁতি চা ইয়াত তহঁতি ৰম বাছৰ কালি লোৱা এটা সূত্ৰ আছে হাফ ইনটো কৰ্ণদুৱাৰ প্ৰণ ফল এইটো তহ দি ইয়াত চাবি এই তহঁতি যিটো পৰিমিতি পাঠটো যিটো ৰিভিজনৰ পৰিমিতিৰ পাঠটোতে গোটেই সূত্ৰবোৰ আছে চাই দেখিছ নে এ পেজ পেজ নাম্বাৰটো কিমান কৈ দিছো বৰ তহঁতক সেই সূত্ৰকেইটা চাই লবি পেজ নাম্বাৰটো যোনে যোনে চোৱা নাই পেজ নাম্বাৰ থাৰ্টিন আৰু ফৰটিন তেৰ আৰু চৈধ্য দেখিছ নাই দেখিছ নাই অ তা অ তাতে সূত্ৰবিলাক ধেৰ আছে আৰু অংকবিলাকো কৰা আছে উদাহৰণত চাই ল'বি তাত এতিয়া তহঁতৰ এটা কথা মন গাত এতিয়া কি দিলে তহঁতক এৰ কৰ্ণ দিয়া কৰ্ণদৰ আহ যোন মানে মান দিলে বাহু উলিয়াবলৈ কৈছা নেকি কি আহ এতিয়া এটা কথা কমন গড তহঁতে বাহু কেনেকে ওলাব এতিয়া ৰম বাছৰ কৰ্ণ দুডাল পৰস্পৰ লম্ব হয় নাই ৰম বাছৰ কৰ্ণ দুডাল পৰস্পৰ লম্ব তেতিয়াহলে এতিয়া চাহ তহঁতৰ মই এটা বস্তু এটা দেখাই দিছো দেই এইটো ৰমবাছ ৰম বাছ ছবিত দেখিছনে দেখিছ এতিয়া ৰমবাছৰ কৰ্ণৰডাল পৰস্পৰ লম্ব লম্ব হ'লে ইয়াৰ কি কৈছে কৰ্ণৰডালৰ দিশ কিমান কিমান কৈছে অ থাৰ্টি হলে ইয়াত এইটো যদি ত্ৰিশ হয় এই গোটেইডাল কৰ্ণৰ যদি ত্ৰিছ হয় এইটুকুৰা পোন্ধৰ হ'ব নাই এইটো যদি চল্লিছ হয় এইটুকুৰা বিশ হ'ব নাই আৰু এই কোনটো ৰমবাছৰ এইটো কোন নব্বৈ ডিগ্ৰী তেতিয়াহ'লে এই বাহুটো ওলাব নাই ওলাব নাই এইটো কি কি হল এইটো কি এইটো তহঁতি এইটো তহ কি হল এইটো এটা সমকূলী ডিভ হ'ল নাই এইটো এটা এ অ বি এটা সমকূল দিবচল এতিয়া এইটো পাঠ্যাগজৰ সূত্ৰ মতে কি হব এ বি স্কোৱাৰ ইকুল টু অকোৱাৰ প্লাছ এ বি স্কুৱাৰ তাৰমানে এইটো ফিফটিন স্কুৱাই প্লাছ টুৱেণ্টি স্কুৱাই হব ইকুৱেল টু এ বি স্কুৱাৰ এতিয়া এইটো চাৰি চাৰিশ ইফালে দুশ পঁচিছ কৰিবি ছশ পঁচিছ ওলাব এই পঁচিছ ওলাব এনচাৰটো পচিছ ওলাব বুজি পালি ওলাইছে অ এতিয়া তহ যোনে ৰ কৈ আছো কৈ আছো ৰচোন ধৈৰ্যটো কেলে নাই তোৰ কেলে ধৈৰ্য নাই বেলেগ নিজৰ তথা চিন্তা কৰিব নগ ন তোৰ কেলৈ ধৈৰ্য নাই তোৰ ওলাইছে বুলি কলে লগে হব নেকি তোৰ সেইটো কাৰণে নংক নোৱাৰ তই ইমান ধৈৰ্য্য এই এতিয়া হল নাই বাকীবোৰ হল নাই পাতি হল নাই ছবি ছবিটো আঁকি পেলাই তহতি কেলে পোন্ধৰ লিখিলো কেলে বিশ লিখিলো গম পালিলে কাৰণ ৰম বাছৰ কৰ্ণটাল পৰস্পৰ লম্বভাৱে সমদ দিখণ্ডিত হয় অকল লম্বই নহয় লম্বভাৱে সমদ দিখণ্ডিত হয় সেইকাৰণে অ টু এ বি এ চি আৰু বি ডিৰ মধ্যবিন্দু বুজি পালি গতিকে অ টু এ চিডাল ত্ৰিশ হলে অ এ পোন্ধৰ হব আধা হব আৰু বি ডিডাল চল্লিশ হলে অ বিছ হব বুজি পালি তহঁতি তহঁতৰ হিঞ্চটো তাত দিয়ে দিছে ইনডাইৰেক্টলি প্ৰশ্নটো দিয়ে দিছে প্ৰশ্নটো কৈ দিয়াচোন কি আছে ৰমবাছৰ উচ্চতা ৰম বাছৰ উচ্চতা মানে ৰম বাছটো আল্টিমেটলি এটা নহয় ৰম বাছৰ সামন্ত্য কলে তাত ব্যৱহাৰ হয় আচলতে যেতিয়া আমি ৰমবাছৰ কালি উলিয়াওতে কৰ্ণদৰ পূৰণ ফলো ব্যৱহাৰ কৰিব পাৰো হা ভূমিপূৰণ উচ্চতাও ব্যৱহাৰ কৰিব পাৰো বুজি পাইছ নে এ ভূমি পূৰণ উচ্চতাও ব্যৱহাৰ কৰিব পাৰো এতিয়া ভূমি পূৰণ উচ্চতা বুলি কবলৈ গলে তাত এটা কথা মন কৰ আমি ৰম বাছটো যিহেতু তাত আমাক পৰিসীমা দি দিলে পৰিসীমা দি দিলেই ভূমিটো ওলাব নাই পৰিসীমা মানে কি চাৰিটা বাহুৰ যুগ ফল ৰমবাছৰ চাৰিটা বাহুৰ যুগ ফল কিমান দিছে পৰিসীমা কিমান দিছে তাত তেনেহলে এটা বাহুৰ দৈৰ্ঘ্য় কিমান ৰমবাছৰ পৰিসীমা ফিফটি চিক্স এটা বাহুৰ দৈৰ্ঘ্য় কিমান চাৰিটা বা নহয় সেই কথাটো জনা নাই নাই কথাটো ৰমবাছৰ অ চৌধ্য সেইটোৱে গোটেইকেইটা বাহু সমানে নহয় হয় যেনেকে বৰগৰ পৰিসীমা চাৰি পুৰণ চাৰি পুৰণ বাহু দৈ্য় ৰম চাৰি পুৰণ বাহু দৈ্য় কাৰণ গোটেইকেইটা সমান এতিয়া ৰম বাছৰ বাহু দৈঘ পালো নে আমি এতিয়া ৰম বাছটো ফিফটি চিক্স দিয়া আছে হয় নে নাই ফিফটি চিক্স এতিয়া আমি এইটো চাৰি পুৰণ বাহু দৈ্য় লিখিলো ফিফটি চিক্স গতিকে বাহু সমান হল আমাৰ ফিফটি চিক্স বাই ফ'ৰ অডিঅ'টো অফ কৰি থবলৈ কৈ আছো তহঁতক বাহুডালেই ভূমি যিকোনোডাল বাহুৱে তাৰ ভূমি হব পাৰে ভূমি চধ্দ হল নাই এইটো বি হল এতিয়া একো প্ৰব্লেম নাই তহঁতক কালিতো দি দিছে নাই এতিয়া এটাকে বি পুৰণ এই সমান কালি কিমান দিছে তেনেহলে তোৰ বিমান চৈধ্য পুৰণ এই সমান উলিয়াই দিবি হল হল উম স্ক্ৰীণশ্বটটো মাৰি থৈ দে আৰু তহঁতি দি দিবি গ্ৰুপত এইটো কোনে কি বুজি পাই পাব আৰু কৈ দিবলৈ নাই হ'ল এতিয়া তহঁতক কথাটো হ'ল কি এছাইনমেণ্ট যদি এনেকে তহঁতি কিবাই বুজি নাপাও মোক সোধাত সুধিলে মই তহঁতি নিজে মোক সুধিলে মই তহঁতক বুজাই দিম খালি চব মই বুজাই দি দিওঁ কিতাপত থকা বস্তু বুজাই নিদিওঁ কিন্তু তহঁতি কৰি কেতিয়াও নিদিওঁ সেইটো চিন্তা কৰিব নালাগে আৰু কৰোঁ কাৰো বাপা চাই পাতিম বুলি ৰৈ নেথাকিবি গতিকে তহঁতি যোনে যি পাৰ এই এচাইনমেণ্টটো কাইলৈ মোক কাইলৈ তহঁতৰ ক্লাছ অফ থাকিব কাইলৈ তহঁতি চবেই এছাইনমেণ্ট দেখাবি শুনিছনে কাইলৈ তহঁতি মোক এছাইনমেণ্ট দেখাবি আৰু থ্ৰী পইণ্ট ওৱানৰ তিনিটা অংক এক দুই তিনি আৰু থ্ৰী পইণ্ট টুৰ এক দুই চবেই সম থ্ৰী পইণ্ট ওৱানৰ এক দুই তিনি আৰু থ্ৰী পইণ্ট টুৰ এক দুই আৰু এচাইনমেণ্ট কাইলৈ ভিতৰত শনিবাৰ কাইলৈ কাইলৈ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব হল অ আৰু ইয়াৰ তহঁতি মোৰ ইউটিউব চেনেলটো তহতে ছাবসক্ৰাইব কৰি থৈছ নাই অ যা যা যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই কৰি দিবি তাত মোৰ পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইংৰাজী দিয়া আছে তহঁতি চেপ্তাৰটোৰ নামটো সদায় ইউটিউবত চালে তহঁতি চাৰ্চ কৰোতেও তেনেকে মাৰিব মাৰিব পাৰিবি পেয়াৰ অফ লিনিয়াৰ ইকুৱেশ্যন ইন টুবল বুলি যিবিলাক ভিডিঅ' আছে তাৰে প্ৰথম দি প্ৰথম চেপ্তাৰটো তহঁতি দুটা ভিডিঅ' পাবি মই তহঁতক এতিয়া দিয়ে দিম বাৰু তহঁতি নিজেও চাব পাৰিবি সেইকেইটা চাবি আৰু ভালকে বুজি পাবি হ'ল হ'ব